नमस्कार जीवनरेखा चेनेल स्वागत जानसो मैं आज ये भिडिओटित एम नाम अक्षर व्यक्ति के स्वभाव है तार विषय मैं आलोचना कर मैं यू आपको अनुरोध क्रमे दी बहुते मोक कमेन्टत अनुरोध कर एम एस आर ए वि इत्यादि नाम अक्षर व्यक्ति के तार विषय मैं एटाटक दिन मैं आज प्रथम एम टूर आरम्भ कर আপোনালকে ভিডিওটো শেষলৈকে চাব ভাল পালে লাইক কৰিব আকো কমেন্টো দিবছন আকো এনেকুৱা যদি সাবলে হয় এনেকুৱা ভিডিও তেনেহলে চেনেলটো মোৰ সাবস্ক্রাইব কৰি সেই উছতে থকা বেল আইকনটো টিপি দিব জেকি নহক তেনেহলে আহো ভিডিওটোৰ মাজলে এম নামৰ ব্যক্তিকল সাধাৰণতে হৰু ডাঙৰ সকলো কথায় অন্তৰ প্ৰায় ধৰি লয় বহুত সংবেদনশীল হয় এওলোকে আকৰ্ষণ কৰিব পৰা ক্ষমতা থাকে এওলোকৰ সমাজত এটা বেলেগ ধৰণৰ পৰিচয় থাকে মানুহৰ লগত মিলিজুলি থকা কথা বতৰা পাতি ভাল পায় হাই কাজিয়া পচাল ভাল নাপায় কেতিয়াবা সংকোচ কৰাও দেখা যায় বহুত ভাবুক হয় এওঁলোকক মানুহে সমাজে বহুত পছন্দ কৰে জন্ম ৰাখিৰ সৈতে সিংহ ৰাখি যদি মিলি যায় তেনেহলে তেনে ব্যক্তি তৰ্ক প্ৰতিযোগিতাত অৱশ্যে জিকিব কাৰোবাক কিবা দিয়া প্ৰতিশ্ৰুতি সদায় ৰাখিব পাৰে সকলো সম্বন্ধ মানে পিতৃ মাতৃ ভাই ভনী পতি পত্নী বন্ধু বান্ধৱী আৰু প্ৰেমৰ সম্পৰ্ক মুঠতে সকলো সম্বন্ধ অন্তৰে হৈতে পালন কৰে হততাৰে পালন কৰে খুব ভাল জ্যোতিষ শাস্ত্ৰমতে ভাগ্যও এওঁলোকক লগ দিয়ে ভাগ্যই সহায় কৰে সমাজত সন্মান পায় বহুত নিজে কষ্ট কৰি পোৱা কৰ্মত বহুত সফলতা অৰ্জন কৰিব পাৰে নতুন নতুন কাৰ্য কৰা নতুন নতুন কৰ্ম শিকা এওঁলোকৰ চখ বহুত ভাল পায় বা কোনো নতুন কাৰ্য কৰ্মসমূহ কোনোবা নতুন বস্তু মানে নতুন কৰি থকা কাৰ্যসমূহ অতি সোনকালে নিজে আয়ত্ত কৰি লয় কেচ কৰে পটককৈ শিকি যায় আৰু সেই একে কাৰ্য আনত কৰি নিজে নিজৰ আন্তাজমতে এনেকুৱা ধৰণে বনায় মানে আপোনাৰ চকু কপালত উঠিব দেখিলে বৰ ধুনীয়াকৈ বনাই দিয়ে তাৰপৰা বহুতো সুন্দৰ ফলো পায় এওঁলোকে বহুত বুদ্ধিমান হয় আৰু এই বুদ্ধিমান হোৱাৰ হেতুকে সকলোৱে আইডিয়াবিলাক মানে আইডিয়াবিলাকো ধুনীয়া কৰিব পাৰে আৰু কিন্তু সকলোৱে বেলেগে দিয়া আইডিয়াও এওঁলোকে দিয়া পৰামৰ্শসমূহ শুনে আনে দিয়া আইডিয়াসমূহ শুনে যিবিলাক আনে দিয়া পৰামৰ্শ সেইবিলাক ভালদৰে মানে ধুনীয়াকৈ এনেকুৱা লাগে যেন তেওঁ দিয়া পৰামৰ্শহে এওঁ কৰিব কিন্তু মজা কথা তেওঁ এওঁলোকৰ আনে দিয়া পৰামৰ্শবিলাক গ্ৰহণ নকৰে নিজৰ মতেহে কামটো কৰে নিজৰ যিটো মন যাব সেইটোহে কৰিব আনকি এইটো অন্য ব্যক্তিয়ে পচন্দ কৰক বা নকৰক নিজৰ মতেহে কৰিব আনে দিয়া আইডিয়াবিলাক তেওঁ মনতে থৈ দিয়ে যদি কেতিয়াবা এওঁলোকে এলাহ কৰে কোনো কাম কৰিবলৈ যদি মন নকৰে তেনেহ'লে সেইদিনা এনেকুৱা লাগিব এনেকুৱা এলেহুৱা হ'ব নিজৰ গাটো ধুবলৈও যেন বহুত ডাঙৰ সমস্যা হৈ পৰে ডাঙৰ হৈ কথা হৈ পৰে কোনোবাই যদি এওঁৰ কাৰণে কিবা এটাও কৰে বা দিয়ে তেনেহ'লে এওঁ তাৰ দুগুণ কৰিহে ওলটাই দিয়ে আনৰ বস্তু লালচ নকৰে স্বাভিমানী হয় আৰু নিজৰ দমতহে নিজৰ কষ্টৰে নিজৰ ভাগ্য তৈয়াৰ কৰে মানে টকা পইচা অৰ্জন কৰে শান্ত মানে মিলিজুলি থাকি ভাল পায় এওঁ খাই কাজিয়া ভাল নাপায় কিন্তু যদি কোনোবাই এওঁলোকৰ জীৱনক লৈ হস্তক্ষেপ কৰে তেনেহ'লে এওঁলোকে কেতিয়াও সহ্য কৰিব নোৱাৰে আৰু নিজেও কাৰো জীৱনক কেতিয়াও হস্তক্ষেপ নকৰে নিজৰ স্বাধীনতা সদায় থাকিবই লাগিব স্বাধীন চিতীয়া স্বভাৱৰ হয় কিন্তু নাক আৰু কাণ বহুত শক্তিশালী হয় শুঙি মানে অলপতে গোন্ধ পায় শুঙিয়ে গম পায় আগেয়ে পায় আৰু শুনাটোতো আগ্ৰণুৱা অলপতে শুনা পায় শত্ৰু অলপমান বেলেগ ধৰণৰ হয় যদি কোনোবাই অপমান কৰে বা ঠগে তেনেহ'লে তেনে ব্যক্তিক জীৱনত কেতিয়াও নাপাহৰে কাজিয়া পচালো নকৰে কিন্তু পাহৰিও নাযায় আৰু মাফো নকৰে মান সন্মানক বেছি ধ্যান দিয়ে এওঁক যদি মান সন্মান দিয়ে ধ্যান দিয়ে শলাগে তেতিয়াহ'লে এওঁ খুব ভাল পায় যদি কেতিয়াবা ক'ৰবাত কেনেবাকৈ অলপো যদি অপমান পায় তেন্তে দুনাই সেই স্থানলৈ কেতিয়াও যাবলৈ পচন্দ নকৰে কিন্তু বন্ধুৰ কাৰণে আকৌ
বহুত বিশ্বাসী বন্ধু হয়, ভাল অলপ সুকীয়া ধৰণৰ বন্ধুৰ লগত ফুৰা মেলা কৰা, ফূৰ্তি কৰা, বজাৰ সমাৰ কৰা, এইবিলাক তেওঁ খুব ভাল পায়। প্ৰেমৰ ক্ষেত্ৰত চাবলৈ গ'লে একেবাৰে স্পষ্ট, যিয়ে তেওঁক ভাল পাব, সন্মান কৰিব, তেওঁক আগ্ৰণুৱা কৰি ৰাখিব, তেওঁৰ প্ৰতি আকৰ্ষিত হ'ব। যদি ল'ৰা হয়, ভালকৈ খোৱা বোৱাৰ প্ৰতি ধ্যান দিয়াটো বিচাৰিব তেওঁক পত্নীয়ে, বা যদি তেতিয়া তাৰপিছত তেওঁ বিবাহো কৰে। বিবাহৰ আগতে যদি এওঁলোকে কাৰোবাৰ প্ৰেমত পৰে, এওঁলোকতো সকলো সুন্দৰ চেহেৰাই পচন্দ কৰে, নিজেও কেতিয়াবা বিপাঙত পৰে, কাকনো চিলেক কৰিব। তেনেকুৱা চাবলৈ গ'লে প্ৰেমৰ প্ৰস্তাৱ দিবলৈ কেতিয়াবা বহুত দেৰি কৰি পেলাই, এবাৰ যেতিয়া বাছি লয় বা ধৰি লয়, বিবাহো কৰে, লগতে জীৱনভৰ নিজৰ কৰ্তব্য কৰি যায়, তেওঁলোকে জীৱনভৰ ভাল পাই থাকিব। এওঁলোকে নিজৰ ব্যৱসায়ত বেছি সফলতা অৰ্জন কৰিব পাৰে। যদি চাকৰি কৰে তেতিয়াহ'লে সৰু সুৰা চাকৰিত অকণমান দিগদাৰ পাৰে, কিন্তু বছ হ'লে কিন্তু বেছি সফলতা অৰ্জন কৰিব পাৰে, বহুতো সুখী হয়। যিমানে যি নহওক লাগে, নিজৰ দুখ, নিজৰ দৰিদ্ৰতা আনক কেতিয়াও নেদেখুৱায়। যিমানে টকা পইচাৰ দিগদাৰ নহওক, আনক দেখুৱাব নিবিচাৰে, মুখৰ হাঁহিটো থাকেই। কেতিয়াবা কেতিয়াবা সৰু সৰু কথাতে বৰ ভাবুক হৈ যায়, লাগি থাকে, সময়বোৰ এনেই নষ্ট কৰি পেলায়। সাধাৰণতে এম নামৰ ব্যক্তিসকলে 21 বছৰ, 24 বছৰ, 27 বছৰ, 31 বছৰ বয়সত বেছি সফলতা অৰ্জন কৰিব পাৰে, পিছলৈও কৰিব পাৰে, কিছুমানে আকৌ বেছি বয়সতে পাৰে। বন্ধু বান্ধৱীসকল, আশা কৰোঁ ভিডিঅ'টোৱে কিছু উপকৃত কৰিছে। যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পাইছে, তেনেহ'লে লাইক এটা কৰিব, আকৌ কমেণ্ট দিবচোন, আনলৈও শ্বেয়াৰ কৰিব। যদি এনেকুৱা চেনেল, এনেকুৱা আৰু ভিডিঅ' চাবলৈ হয়, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰত থকা হেৰি বেল আইকনটো প্ৰেছ কৰি দিব। গতিকে এনেকুৱা ভিডিঅ'লৈ মই আকৌ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।